Hello everyone, swagatam janaisu sokoluke mor YouTube channel loi logote mor channel tor aji video loi aru mor phalor pora apnaluko loi ingaji nobobarkhor antarik hobissa jasissu aru aji video jitu video agbhaisu hetu video 31 december dina kori thu asile aru eta ma jikini kotha koi ase hekini kotha kwar din tu hoise 1 january aru 31 december dina ki ki korilu ki ki no korilu apnalokor babe loi ahisu video kori bola tente video tu prothome sailau এফালে মায়ে ৰাতিপুৱা ৰাতিপুৱা ধান বহাইছে যিহেতু বিহু পাইছে সেইবাবে মায়ে ধান বহাই লৈছে আৰু চোতালো মচি আছে লগতে মই ভিতৰে ভিতৰে কাম কৰিছোঁ এফালে জলফাইখিনি মই ৰদত দি দিওঁ এইখিনি এনেকৈ গৰেনাল দি দিছোঁ ন বা ধূলি লাগি যাব মোক বাহিৰত দেখি চাগে অবাক লাগিছে ন ৰাতিপুৱাই আমি লেপ কম্বলবিলাক পথাৰ ৰদাওঁহি ঘৰৰ ৰদ নপৰে সেইবাবে পথাৰ ৰদাওঁহি চবে ৰদাওঁহি সুজুলি ফলমালা ইগনোর করব বহুত ভাগ লাগে আছে বলক মই ঢুকি না পাম মানে খাব দে আৰু আছে মেলি দুহি মোক ইগনোর করব একদম ৰাতিপুৱা সুজুলি ফলমা নাই আৰু পাছত মই সকে এবৰ গুটিবো দেখিছে মই গা বেয়া বখন্ত লাই আছে মোৰ মায়ে মই ধান কিনি আনি সুতালো দিলু মায়ে মেলি দিছে ৰোড পৰিছে এতিয়া এফালে দেউতাই মাছ এজনী লৈছিলে চাফা কৰি আছে আৰু গাহৰিও আনিছোঁ আমাৰ বাবে দেউতাই গাহৰি নাখায় সেইবাবে মাছ খাব কেইটকামান মোলে বইল কৰি লৈছোঁ ফ্ৰাই কৰিম আৰু এইফালে দেউতাক মাছ দি কিছুমান ফ্ৰাই কৰি দিওঁ এতিয়া মই ভাত খাই লৈছোঁ গা পা ধুই তাৰপিছতে খুৰীহঁতে পথাৰত টেঙা খাব লগ ধৰিছে টেঙা খাবলৈ যাম আপোনালোকক পাৰিলে ভিডিঅ' কৰি দেখাম ইহঁতি প্ৰথমে জলফাই খাইছে মই জলফাই খাই ইমান ভাল নাপাওঁ হ'লেও খাইছোঁ এপিচ এইফালে ৰবাব টেঙা ভাঙি গুচাই আছে কি কৰিছা তুমি কি কৰিছা এইবোৰ তুমি যে 31 ডিচেম্বৰ তুমি মোক টেঙাহে খুৱাব মানে এ বেলেগ খুৱাবা আমি কি খাবলৈ লৈছো ৰবাব টেঙা দিনটো এনেকৈ গ'ল আৰু আপোনালোকক দেখাই গ'লো আৰু এতিয়া সন্ধিয়া হৈ সন্ধিয়া এতিয়া 5টা বাজিছে আৰু আজি 31 ডিচেম্বৰ সকলোতো জানেই আজি কি কৰে হয় ন আৰু আজি সকলোৱে সৰু সুৰাকৈ খানা খাই নহয় জানো আমিও আজি সৰু সুৰাকৈ কেইঘৰমান মিলি পিনি খানা খাইছোঁ আৰু মই ভিডিঅ' কৰিম বুলি ভাবিছোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিব লাগে আৰু আগতেও আমি এনেকৈ খাওঁ কিন্তু ভিডিঅ' কৰা নহয় সেয়ে আৰু আজি লাষ্ট ডে 2021 চন যাবগৈ আৰু সেয়া সেইকাৰণে ভাবিছোঁ ভিডিঅ' এটা কৰি থওঁ নহয় জানো আৰু আমি কেনেকেনো খাইছোঁ কেনেকৈ কাৰ লগতনো খাইছোঁ এইবিলাক আপোনালোকক মই দেখাম বুলি ভাবিছোঁ এতিয়া পলম কৰি থাকোঁ মাহঁত তালৈ গ'ল মই যাবলৈ আছোঁ দেউতাও গ'ল আৰু এতিয়া বলক মোৰ লগত আৰু ভিডিঅ'টো শেষলৈকে চাব কিন্তু দেই আমাৰ ঘৰটোৰ সন্মুখৰ মানুহ ঘৰতে আমি আজি খানাটো খাইছোঁ এয়া সিহঁতে ভাতি আছে নবৌহঁতে খুৰীহঁতে মই আৰু নহৰু গুচালোঁ পিচিলোঁ এইখিনি কৰিলোঁ আৰু মই বেছিকৈ কাম নাই কৰা এইফালে পিংকীয়ে ব্ৰইলাৰ কাটিবলৈ লৈছে আমাৰ দেউতাই নাকাটে ঘৰতো নাকাটে আমাৰ মায়ে কাটে আৰু তাই কাটে আগৰ পৰাই কাটে সেইবাবে তাইয়ে আজি কাটিছে এইফালে খুৰীহঁতে আলু কাটিছে মই বেছি কাম কৰা নাই মোৰ গাটো বৰ ভাল নহয় এইফালে পিংকীয়ে পেটু চাফা কৰি আছে এইফালে মাংস কাটি আছে এইফালে ভাত ৰান্ধি আছে আজি বনিছে আৰু আমাৰ খানা সোনকালে হ'ব এই পোৱালি পোৱালিখিনিৰ কাৰণে সোনকালে কৰিছে আমাৰ খানা হৈ গ'ল আৰু খাবলৈ দিব এইফালে মই পাত আৰু গিলাচ কিনোৱে এতিয়া খুৰীহঁতে ভাত আৰু পানী দি আছে গৰমে গৰমে ভাতকেইটা খাই লওঁ বহুত ঠাণ্ডা পৰিছে আৰু ভাবিছোঁ ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ যদি ভিডিঅ' চাই ভাল পালে তেনেহ'লে লাইক কৰিবলৈ নাপাহৰিব আৰু কমেণ্ট কৰি জনাবচোন কেনেকুৱা পালে ভিডিঅ'টো আৰু যিসকলে ফাৰ্ষ্ট টাইমৰ বাবে মোৰ চেনেলটো চাইছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু নতুন ভিডিঅ' লগ পাম আপোনালোকক আৰু ইমান পৰে মোৰ ভিডিঅ' চাই থকাৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ